Hello friends, ahok শাৰীৰে ধুতি পিন্ধিবলৈ শিকো আৰু আজি মই মোৰ লং ভিডিঅ'টোত আপোনালোকক মই স্লোকে খুব ধুনীয়াকৈ দেখুৱাম যে এখন শাৰীৰে আমি কেনে ধৰণে ধুতি পিন্ধিব পাৰো বহুতে ধুতি পিন্ধাটো এভয়েড কৰে বিকজ ঘৰত ভাল ধুতি নাথাকে বা যেনেকুৱা কুৰ্তা থাকে তেনেকুৱা কুৰ্তাৰ লগত ম্যাচিং ধুতি নাথাকে কাৰণ ধুতিটো আমাৰ কালেকশ্যন কৰি থোৱা নাথাকে কিন্তু মই আজি আপোনালোকক দেখুৱাম যে এখন শাৰীৰে আৰু এখন শাৰী মোৰ মাৰ পৰা মই লৈছো মোৰ মাৰ শাৰী হয় আৰু এইখনৰ লগতে মই আপোনাক ম্যাচিং কৰি এটা কুৰ্তা পিন্ধি দেখুৱাম গতিকে মই এটা ধুতিখন দুভাগ কৰি সমানে ভাগ কৰি ললো মাজত তো আপোনালোকে শাৰীখন এনেকে ভাগ কৰি লব মাজেৰে তো আমি এতিয়া শাৰীখনকে ধুতি আকাৰ দিম তো মই এতিয়া খুব টাইটকে গাঠিটো মাৰি লৈছো কাৰণ শাৰীখন অকমান weight বেছি হয় আৰু আমাৰ সাধাৰণ ধুতি 4.5 মিটাৰ লাগে কিন্তু শাৰীখনত 5.5 মিটাৰ থাকে গতিকে অকমান বেছি দীঘল হৈ যায় বাট তথাপিও আমি তেনেকে মেনেজ কৰি ধুতিখন পিন্ধিব পাৰো গতিকে এয়া আপোনালোকে দেখিছে যে শাৰীৰ এটা ভাগৰ যেটো পটি আছে সেই পটিটোৰ জোখমতে মই কুচ দি ললো তো এতিয়া মই আপোনালোকক দেখুৱাই আছো যে কুচকিটা মই শাৰী পাতি এয়া চাওক মই ধুনীয়াকৈ কুচকিটা দি লৈছো আৰু কুচকিটা মই এতিয়া শাৰী পাতি ঠিক তেনে ধৰণে মিলাই লম লোৱাৰ পিছত মই এতিয়া পিন আপ কৰি ললো এয়া মই আপোনালোকক দেখুৱালো এটা মই পিন মাৰি ললো আৰু পিনটো পিছফাললৈ মই এই পাৰ্টটো লৈ গলো আৰু এই যেটো মই পিন আপ কৰি লৈছিলো সেইখিনি মই নিজৰ জোখ অনুযায়ী মই ভিতৰত সুমুৱাই দিলো আপোনালোকে নিজৰ জোখ অনুযায়ী দিব যে ধুতিখন কিমান দীঘল আপুনি পিন্ধি ভাল পায় বা কিমান ছুটি আপুনি কৰিব বিচাৰে আৰু এতিয়া শাৰীখনৰ আনটো ভাগত মই এনে ধৰণে কুচ দিবলৈ আৰম্ভ কৰিলো 10টা 12টা মান কুচ হ'ব কাৰণ কি শাৰীখন দীঘল হয় যিহেতু তো এয়া চাওক 8-10টা মান কুচ হৈছেগে তো মই এই কুচখিনি সমান ভাগত ধুনীয়াকৈ নিজে হাতেৰে মিলাই লৈ আপুনি খুচি ল'ব আৰু এনে ধৰণে আপুনি মিলাই হাতেৰে প্ৰেছ কৰি দিব তেতিয়া দেখিব কুচকিটা ধুনীয়াকৈ পৰি থাকিব কাৰণ এখন হল শাৰীখনৰ আচলৰ সাইডটো যেটো মই আপোনাক কুচ দি দেখুৱালো আৰু এয়া চাওক যে শাৰীখনেৰে মই ধুতি পিন্ধি আপোনালোকক কেনে ধৰণে দেখুৱাই দিলো এতিয়া কুৰ্তাটো পিন্ধিম মই কুৰ্তাৰ লগত মই ম্যাচিং কৰি ধুতিখন মিলাই ললো ঘড়ী পিন্ধিম লগত সানগ্লাস পিন্ধিব জোতা পিন্ধিব এনেকুৱা নহয় যে ধুতি পিন্ধিলে আপুনি একো ষ্টাইল কৰিব নোৱাৰে ধুতি পিন্ধিলে আপুনি বহুত ষ্টাইল কৰিব পাৰে আৰু খুব ধুনীয়াকৈ পিন্ধিলে খুব ধুনীয়াও লাগে গতিকে মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চাই থাকিব চৈতন্য ব্লগছ আজিৰ কাৰণে লৈছো বিদায়